নমস্কার, অসমীয়া চ্যানেল মীনাক্ষী ৰান্ধনীশালৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এবিধ ঔষধি গুণ থকা শাকৰ উপকৰণ আৰু উপকাৰিতা। শাকবিধত শুকলতি পাত। শুকলতি পাতৰ উপকৰণ এটা মই আগতেও দিছিলোঁ, কিন্তু তাৰ উপকাৰিতাৰ বিষয়ে কোৱা নহ'ল। তো এতিয়া মই ক'বলৈ লৈছোঁ, আপুনি শুকলতি পাতৰ উপকাৰিতাৰ কথা গম পালে আচৰিত হ'ব। ই আমাৰ শৰীৰৰ বহু উপকাৰী। শুকলতি পাতৰ এটা গোন্ধ আছে, সেই গোন্ধটোৰ কাৰণে বহুতে খাবলৈ বেয়া পায় আৰু খাব নোখোজে। কিন্তু যেতিয়া ধুনীয়াকৈ বনাই দিয়া যায়, সকলো গোন্ধ বাদ দিয়ক, আপুনি সকলো পাহৰি যাব। খাবলৈ আপুনি মাছ মাংসও পাহৰি যাব, ইমান ভাল লাগে। শুকলতি পাতে আমাৰ ছাল উজ্জ্বল কৰে, চকুৰ শক্তি দৃষ্টি বঢ়ায়, চকুৰ দৃষ্টিশক্তি বঢ়ায় মানে। গতিকে শুকলতি পাত এসপ্তাহত এবাৰ পাতত দি খাব পাৰে। পাতত দি খালে কি জানে, কিছুমান বেমাৰৰ ঔষধি গুণৰ কাম দিয়ে। গ্ৰহণী, ক্ৰনিক ডিচেণ্টৰী, গেষ্ট্ৰিক আদি পেটৰ অসুখবিলাক ভাল হোৱাত সহায় কৰে। একে ভালদৰে আপুনি খাই দিবচোন, একেৰাহে দুই তিনিদিন এই সম্পূৰ্ণ ভাল হৈ যাব। শুকলতি পাতে পায়খানাও খোলচা কৰি ৰাখে, শৰীৰৰ ঘাঁহ একদম ভালদৰে শুকুৱাই দিয়ে। এইটো ডাঙৰ গুণ শুকলতি পাতৰ। শৰীৰৰ ভিতৰত লগা ঘাঁহো শুকুৱাই দিয়ে, ইনফেকশ্যন হ'বলৈ নিদিয়ে। আপোনাৰ ঘাঁহ লাগি আছে, ভাল হোৱা নাই, মানে শুকলতি পাত খাবলৈ আৰম্ভ কৰি দিয়ক, একদম ভাল হৈ যাব খালে। সন্তান জন্মৰ পাছততো আগৰ দিনত মানুহে মাককতো শুকলতি তৰকাৰীয়ে ভাত খুৱায়, যেনেকৈ মোকো খুৱাইছিলে আগতে। আৰু শক্তি মানে খুব ভাল আমাৰ শৰীৰৰ কাৰণে। গতিকে আপোনালোকে গৰমকালি মানুহৰ খুৱাব, কেলৈ গম পায়নে, ঘামচিয়ে দিগদাৰ নকৰে, ঘামচি চিটনিৰ পৰা সকাহ পাব। শুকলতি পাত পাতত দি খালে বৰ ভাল। তাতে এফুটা নহৰু দি দিব, আকৌ খাবলৈ খুব ভাল লাগে নহয়। মাছৰ লগত জোল কৰি খাবলৈও খুব ভাল। আদা জালুক দি যদি লগতে খায়, চৰ্দি লগাৰ পৰাও সকাহ পাব, বিষৰ উপশম পাব। শুকলতি পাত বহুতো বেমাৰৰ ঔষধি গুণ। সপ্তাহ মাত্ৰ এদিন খাব। এটা বৰ ডাঙৰ গুণ আছে জানেনে শুকলতি পাতৰ, আপোনালোকৰ কোনোবাই খুব মদ খায় নেকি, মদ যেতিয়া এৰিবলৈ বিচাৰে, তেতিয়া শুকলতি পাতৰ আঞ্জা আপুনি খাদ্য তালিকাত ভৰাই থওক। যে তাৰমানে যদি মদ খাবলৈ এৰিব খোজে, এৰি দিয়াৰ পিছত মদে অলৰেডি তেখেতৰ শৰীৰত বহুত ক্ষয়ক্ষতি কৰিছেই, এইবিলাক মানে এৰিব বিচাৰিলে খুব ডিষ্টাৰ্ব দিয়ে। যদি শুকলতি পাতৰ পাতত দিবা জোল কৰি আপুনি খুৱাব বিচাৰে, তেতিয়া সেই ডিষ্টাৰ্বখিনিৰ পৰা সকাহ পাব। গতিকে শুকলতি পাত খোৱাবলৈ ধৰক, তেতিয়া মানে ধুনীয়াকৈ আৰামত তেওঁকে মদ এৰি যাব, এৰি দিব পাৰিব। এতিয়ালৈকে আপুনি মই এটা উপকৰণ আজি বনাইছোঁ শুকলতি পাতৰ, চাওঁচোন আহক মই মাছ দি বনাম, কেনেকৈ বনাম। প্ৰথমে মই মাছ কেইটামান নিমখ হালধি আৰু অকণমান জলকীয়া গুড়ি সানি ধুনীয়াকৈ মেৰিনেট কৰি অলপমান সময় থৈ দিওঁ। জলকীয়া গুড়িও দিছোঁ অকণমান সানি পেলাই মেৰিনেট কৰি থৈ দিওঁ। ইয়াতে নেমু অকণমান যদি চেপি দিয়ে বেয়া নহয়, মই নথওঁ আৰু নেমু নিদিওঁ। এনেকৈ ইফালে মই কেৰাহীখন পাতি দিছোঁ, মাছখিনি মেৰিনেট কৰি থৈ দিছোঁ আৰু ইফালে কেৰাহীখন পাতি দিছোঁ। কেৰাহীখনতে পিঁয়াজখিনি ভাজিলোঁ, পিঁয়াজত নহৰুকেইটা দিলোঁ, নহৰুকেইটা দি দিম এতিয়া। নহৰু আদা সৰুকৈ কাটি পেলাই মই ইয়াতে দি দিছোঁ, দি পেলাই ভাজিছোঁ। পিঁয়াজ বেছি দিয়া নাই, এটা দিছোঁ। নহৰুহে 12-13 ফুটামান হ'ব, আদা অকণমান, গোটেইখিনি দি পেলাই এতিয়া মই বিলাহীখিনিও দি অকণমান সময় ভাজি, মানে অকণমান কোমল হোৱাকৈ ভাজিছোঁ। আদা নহৰু পিঁয়াজ অকণমান সময় ভাজি পিঁয়াজখিনি বিলাহীখিনি দিছোঁ, বিলাহীখিনি অকণমান সময় ভাজি একেবাৰে নিমখ আৰু হালধি দি দিওঁ। নিমখখিনি দি দিলে অকণমান সোনকালে সিজে বুলি কয়, সেইকাৰণে নিমখ হালধি ইয়াতে দি দিছোঁ। অকণমান কোমল হোৱাকৈ ভাজিবলৈ থৈ দিওঁ। অকণমান খং মং কৰি ভাজিলোঁ, এতিয়া অকণমান কোমল হৈছে। ইয়াৰ ওপৰতে এতিয়া মই শুকলতা পাতখিনি দি, শুকলতা পাতখিনি ওপৰতে দি ভাপতে সিজিবলৈ থৈ দিম। গোটেই শুকলতা পাতখিনি দি গোটেইখিনি ধুনীয়াকৈ ধুই পখালে চাফা। শুকলতা পাতখিনি আজিকালি বৰ ধূলি বালি লাগি থাকে, গতিকে ভালকৈ চাফা কৰি ধুই ইয়াৰ ওপৰতে এনেই ৰৈ যোৱা পিঁয়াজখিনি দি দিছোঁ ইয়াত। এনেই সেইটো কোনো অপশ্যন নাই, মই এনেই নষ্ট বুলি দি দিলোঁ ইয়াতে। এতিয়া ঢাকনখন মাৰি জুইকুৰা কমাই মই 10 মিনিটমান সময় থৈ দিলোঁ। এতিয়া 10 মিনিটৰ পাছত সেয়া একদম সিজিয়ে গ'ল গোটেইসোপা, তলফালৰ পৰা বিলাহী চিলাহী সব সিজি আহিলে।
খুদৰি পাতখিনি অকণো ভিটামিনো নষ্ট নহ'ল। তলৰ পৰা ধুনীয়াকৈ সিজি আহিলে এইখিনি এতিয়া এইখিনি অকণমান কেৰাহীখনতে থৈ দিওঁ, ঠাণ্ডা হওক। ইফালে মাছখিনিটো মেৰিনেট কৰি থৈ দিছোঁ, ইফালে মাছখিনি মেৰিনেট কৰি থৈ দিছোঁ, সেইখিনি ভাজিছোঁ। মাছখিনি ভাজি লওঁ লাহে লাহে, বৰ ডাঙৰো নহয় সৰু নহয়, এইবোৰ কি মাছ, বইল ভাঙন মাছ এনে বইলা মাছ। সেইখিনি মাছখিনি থক কেৰাহীতে ইফালে মই সৰিয়হকেইটা খুন্দি লওঁ, তিয়াই থৈ দিছিলোঁ, বেছি নহয়, ডাঙৰ চামুচে দুচামুচ, এই দুচামুচ সৰিয়হ মই দুচামুচ সৰিয়হ কোমল কৰি ৰাখিছোঁ, এই পিচি ল'লোঁ সৰিয়হ। এটা এই যিটো জাৰতে মই যিখিনি মই ভাজি ল'লোঁ, আদা নহৰু পিঁয়াজ বিলাহী গোটেইখিনি মই আকৌ এই জাৰটোতে সেইখিনি বাকি ল'লোঁ। তলত সৰিয়হকণ লাগি আছে, একো নহয়, একেটা পেটলৈ যাব নহয় জানো, গতিকে থক। তাৰ ওপৰতে এইখিনিও মই খুন্দি গুড়ি কৰি ল'ম, একদম ধুনীয়া পিচ খাই যায়। এইয়া ধুনীয়া পিচ খাই গ'ল, ইফালে মাছকেইটা হৈছেই, এয়া মাছকেইটা ধুনীয়াকৈ হৈ গৈছে, ইফালে সেয়াও পিচিলোঁ, দুইফালে মোৰ কাম চলি আছে। এতিয়া এই মাছকেইটা কাঢ়ি থৈ দিলোঁ ইয়াতে, এতিয়া মই ইয়াতে মই এতিয়া আলু মোৰ অকণমান কাটি থৈছিলোঁ এটা, সেই আলুটো দি ভাজোঁ। আলুখিনি দি অকণমান ঢাকন মাৰি সিজিবলৈ দিওঁ। আলুখিনি আলুখিনি সিজিবলৈও আলুখিনিৰ কাৰণে অকণমান নিমখ দি দিওঁ, নহ'লেও আলু নহ'লে বেয়া লাগিব নহয় খাই। চবতে ভাগ ভাগ কৰি নিমখবোৰ দিছোঁ আৰু, তাতো ভাগ ভাগ কৰি দিছোঁ, ইয়াতো ভাগ ভাগ কৰি দিছোঁ, মাছতো দিছোঁ। আলুখিনি সিজিবৰ কাৰণে অকণমান জুইকুৰা কমাই থৈ দিছোঁ, এইখিনি হৈ গৈছে। এতিয়া মই সৰিয়হখিনি দি আধা সিজা হ'ল আলুখিনি, এতিয়া সৰিয়হখিনি দি পেলাই মই ভাজিম অকণমান, ঢাকন মাৰি দিছোঁ, এই সৰিয়হো সিজি গ'ল, ধুনীয়া লাগিব সৰিয়হখিনিতোনো কি সিজিব আৰু, খাবলৈ গোন্ধটো বৰ ধুনীয়া আহিছে। এতিয়া মই এই যিখিনি মিশ্ৰণ মই অকণমান হেৰি দিছোঁ, মই জিৰা ধনিয়া গুড়ি, জিৰা গুড়ি অকণমান, ধনিয়া গুড়ি দিম, বেছি বেছি নাই দিয়া, অকণ অকণ দিছোঁ, এই ধনিয়া গুড়ি অকণমান, জিৰা গুড়ি অকণমান দি দিছোঁ আৰু। সেইটো মানে আপোনালোকে দিব পাৰে নিদিব পাৰে, গৰম মছলা অকণ দিয়ে যদি দিব পাৰে, মই নিদিওঁ নিদিওঁ আৰু, আপোনালোকে দিয়ে যদি দিব পাৰে টেষ্টটোতে। জলকীয়া গুড়ি অকণ দি দিছোঁ, জালুকৰ গুড়িও দিব পাৰে, মই জলকীয়া গুড়িকে দিলোঁ আজি। জালুকৰ গুড়ি দিলে আপোনাৰ চৰ্দি লগা যদি আছে জালুকৰ গুড়ি দি দিব কাৰোবাৰ। এতিয়া আমি এই পিচি যে লৈছিলোঁ মিশ্ৰণখিনি, সেইখিনি ইয়াতে বাকী অকণমান ভাজিম, বেছি সময় ভাজিব নালাগে, অকণমান খৰং মৰং কৰিব লাগে। পিচি লোৱা মিশ্ৰণখিনি অকণমান খৰং মৰং কৰি দিম, ভাল লাগিব। এয়া হৈছে, দেখিছেনে কি ধুনীয়াকৈ গোন্ধটো কিমান ধুনীয়া আহিছে। ইয়াতে আপুনি মা মছলা বহুত কিবাকিবি দিব পাৰে আৰু, কিন্তু মই আৰু এইখিনিকে দিলোঁ, নিদিয়াকৈ যদি জোল বনাই খাই ভাল শৰীৰৰ কাৰণে। এই মিক্সাৰ জাৰটোত লাগি আছে বহুতখিনি, পানী অকণ দি পেলাই মই উতলাই দিলোঁ, আৰু অকণ পানী দিম। আপোনালোকে পানীটো নিজৰ হিচাপত দি ল'ব, নিমখখিনি টেষ্ট কৰি ল'ব কিমান কি হৈছে কি নাই হোৱা। পানী অকণমান মই এগিলাচ পানী দি দিম, দি পেলাই ভালদৰে এতিয়া আৰু এগিলাচ পানী দিব লাগিব, ইয়াত থপথপীয়া হৈ গৈছেতো। আপোনালোকে খুব বেছি জোল কৰি খাই ভাল পায় যদি অকণমান পানী সৰহকৈ দিব, মই আকৌ বৰ জলীয়াকৈ খাই মই ভাল নাপাওঁ, গতিকে অকণমান কম থপথপীয়াকৈ হোৱাকৈ উতলিবলৈ দিলোঁ, এই উতলিয়ে গৈছে, ধুনীয়াকৈ উতলি গৈছে একেবাৰে। এক মিনিটমান মই ঢাকন মাৰি দি দিলোঁ, যিকণ সিজিবলগীয়া আছে সিজি যাব, সিজিবলৈ কেতিয়া সিজি হ'লেই গ'ল। ইয়াতে এতিয়া মই মাছ দি দিম, মাছ যেইটা মানুহ আছে সেইটা মানুহ মাছ দি দিব আপোনালোকে। মাছ মই দুটা তিনিটামান দিলোঁ, তাতকৈ বেছি নিদিওঁ। এতিয়া ঢাকন মাৰি দি পেলাই অকণমান উতলিবলৈ দিম, তাৰপৰা এয়া হৈয়ে যাব। অকণমান ঢাকন মাৰি উতলিবলৈ দিম,
তাৰপৰা হৈ গ'ল। ইয়াক হৈ গ'ল দেখিলেন, এতিয়া ইয়াত ধৰিবলগীয়া একোৱেই নাই। একদম ধুনীয়াকৈ এতিয়া ভিডিঅ'টো আপোনালোকৰ চাই কেনেকুৱা লাগিছে বাৰু? নিশ্চয় ভাল লাগিছে নহয় জানো? ভিডিঅ'টো চাই নিশ্চয় ভাল লাগিল নহয় জানো? যদি ভাল লাগিছে মোক লাইক এটা কৰি দিব আৰু ছাবস্ক্রাইবও কৰিব যদিহে কৰা নাই এতিয়াও। ছাবস্ক্রাইব কৰাৰ লগে লগে বেল আইকনটো হেইটো টিপি দিব। মই আকৌ পুনৰ এনেকুৱা নতুন ৰেচিপি লৈ আকৌ কাইলৈ আহিম। আজিলৈ আহিছোঁ, নমস্কাৰ।